হেল্ল' এভৰিৱান, মোৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ সৰু ল'ৰা ছোৱালীৰ প্ৰিয় ড'ৰা কেক। সিহঁতি খাই খুবেই ভাল পায়, অৱশ্যে মই নিজেও খাই ভাল পাওঁ বাৰু, আৰু আপোনালোকেও খাব পাৰিব ধুনীয়াকৈ। গতিকে ব'লকচোন বেছি ভিডিঅ'টো দীঘলীয়া নকৰি বনাবলৈ আৰম্ভ কৰোঁ। আজি মই ড'ৰা কেকটো এগলেছ বনাম, গতিকে মই লৈছোঁ এইটো কাপৰ জোখেৰে 2 কাপ ময়দা। এয়া মই 2 কাপ ময়দা ল'লোঁ। আপোনালোকে ইচ্ছা কৰিলে আটাও ল'ব পাৰে। এয়া আধা কাপ চেনি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াতকৈ অলপ বেছিও ল'ব পাৰে, মই আধা কাপ লৈছোঁ। 4 চামুচ মই পাউডাৰ মিল্ক ল'ম। এনেকৈ 4 চামুচ পাউডাৰ মিল্ক ল'ম। 2 3 4 চামুচ মই পাউডাৰ গাখীৰ ল'লোঁ। এয়া আধা চামুচ মই বেকিং পাউডাৰ লৈছোঁ। ইচ্ছা কৰিলে বেকিং চ'ডাও ল'ব পাৰে। আৰু এয়া মই 1 চামুচ মৌ লৈছোঁ। এয়া মৌ লৈছোঁ মই 1 চামুচ। মৌখিনি অলপ গোট মাৰি আছে, ভালদৰে মিক্স কৰিব লাগিব। এতিয়া মই এইখিনি মিক্স কৰিবৰ কাৰণে এয়া 1 কাপ গাখীৰ লৈছোঁ। ইয়াতকৈ হয়তো কমো লাগিব পাৰে বা বেছিও লাগিব পাৰে। এয়া মই অলপ অলপকৈ ঢালি মিক্স কৰি গ'লেহে কথাটো গম পাম। অলপ দি এনেদৰে মই মিক্স কৰিছোঁ। অলপ অলপকৈ দি গোটেইখিনি মিক্স কৰি বেটাৰটো বনাই ল'ব লাগিব ভালদৰে। গাখীৰ মোৰ গোটেই কাপটোৱে প্ৰয়োজন হ'ল। এয়া চাওক, বেটাৰটো মই এনেদৰে বনাই ল'লোঁ। এয়া মোৰ ৰেডি হৈ গ'ল ড'ৰা কেক বনাবৰ বাবে বেটাৰটো। এতিয়া আমি বনাব পাৰিম আৰু। এয়া গেছত মই পেনখন বঢ়াই লৈছোঁ, আৰু এতিয়া মই ইয়াতে অকণমান ৰিফাইন তেল লগাই লৈছোঁ আৰু এনেকৈ মুচি ল'ম। হৈ গৈছে। এতিয়া মই ইয়াতে এখন এখনকৈ কেকবিলাক বনাই যাম। গেছটো চিমত ৰাখিব লাগিব। গেছটো চিমত ৰাখিলেহে ধুনীয়া হ'ব। ল'ৰা ছোৱালীবিলাকে খাবলৈ বহুত ভাল পায়। এনেকৈ বনাই খুৱাব পাৰে, যিহেতু এতিয়া লকডাউনৰ সময় আৰু দোকানৰ মিঠাই বা কেক এইবিলাক খাবলৈ ভয়ে হৈ গৈছে। এতিয়া মই গেছটো চিমত ৰাখি এনেদৰে ঢাকোন মাৰি থৈ দিম, আৰু যেতিয়া কেককেইটাত বাবুলছ নিচিনা হ'ব তেতিয়া মই এইটো লুটিয়াই দিম। এয়া চাওক, বাবুলছ নিচিনা আহি গৈছে, আৰু এতিয়া দাঙি চাওঁ। এয়া ফুলিও আহিছে ধুনীয়াকৈ। এতিয়া মই এইকেইটাত লুটিয়াই দিম। এয়া চাওক কিমান ধুনীয়া হৈছে। আপোনালোকে শ্বেপটো ডাঙৰকৈও দিব পাৰে, মই সৰু সৰুকৈ বনাইছোঁ। ডাঙৰকৈ দিলেও ভাল লাগে দেখিবলৈ। মই কেইটামান ডাঙৰকৈ বনাই দেখাম বাৰু। এয়া চাওক, এনেদৰে অলপ সময় ৰাখি মই নমাই দিম। ল'ৰা ছোৱালীবিলাকে কিন্তু খাবলৈ বহুত ভাল পায়। এনেদৰে বনাই দিব পাৰিব। খুব কম বস্তুৱে লাগে, আপোনালোকে দেখিছে এইকেইটা বস্তু সাধাৰণতে সকলোৰে ঘৰত থাকেই, আৰু খুব সহজেই বনাব পাৰি। এতিয়া মই এইকেইটা নমাই দিম, উঠাই দিম। আকৌ ঠিক একেদৰেই মই আচলতে হেতাখন লোৱাৰ ওপৰত কথা। হেতাখন যদি ডাঙৰ লয় তেতিয়াহ'লে কেকটোও ডাঙৰ হয়। এনেদৰে মই গোটেইখিনি এতিয়া কেক বনাই ল'ম। এয়া চাওক, মোৰ ড'ৰা কেকখিনি ৰেডি হৈ গ'ল। একেবাৰে ৰেডি হোৱা নাই, ফাইনেল টাচ দিব আছে বাকী। এইখিনি ধুনীয়াকৈ হৈ গৈছে। ইয়াত মই এয়া চকলেট মেল্ট কৰি লৈছিলোঁ, এইখিনি এতিয়া মই ইয়াত লগাই দিম। এনেদৰে লগাই দিম। চাওক, চকলেটখিনি মই এনেদৰে লগাই ল'ম।
এয়া এনেদৰে লগাই দিলোঁ গোটেইখিনিতে এনেদৰে মই চকলেট লগাই ল'ম অলপ অলপ কৰি এয়া এয়া মোৰ হৈ গৈছে ডৰা কেকখিনি এনেদৰে আপোনালোকে বনাব পাৰে আৰু ল'ৰা ছোৱালীক এনেদৰে বনাই দিব খাবলৈ সিহঁতি বহুত ভাল পায় আজি মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ আৰু মোৰ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এণ্ড তলত থকা বেল আইকনটো ক্লিক কৰি দিব তেতিয়া মোৰ আগলৈ আহিবলগীয়া ভিডিঅ'ৰ সকলো নটিফিকেশ্যন পাই থাকিব পুনৰ এটা নতুন ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ আহোঁ